everyone, good morning. কি খবৰ আপোনালোকৰ? আশা কৰো সকলো ভালে কুশলে আছে আৰু মহিমাদ্ৰী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটা নতুন ভিডিঅলে। এই মই এটা ভিডিঅ বনাইছিলোঁ মানে ফেচ ৱাশ বনাইছিলোঁ বনাওঁতে তাৰ মানে মাজতে কিবা কেটামান ক্লিপ তাৰ মানে ডিলিট হৈ গ'ল কেনেকে ডিলিট হ'ল মই নাজানো আৰু প্ৰথম তাৰ মানে ইন্ট্ৰোটোৱে নাই ডিলিট হৈ গ'ল এখিনি প্ৰথম ইন্ট্ৰো লোৱাখিনি সো আকৌ মই আজি এখিনি তাৰ মানে এতিয়া আপোনালোকে এটো জি চাই আছে এইখন মই আজি হেৰি কৰিছোঁ ক্লিপ লৈছোঁ মানে কালিৰ গোটেই ব্লগটো গোটেইখিনি মেইন হেৰিখিনি কালিৰে পাব আৰু খালি ইন্ট্ৰোখিনি খালি আজি মই ইয়াৰে লগাই দিছোঁ মাজে মাজে কিছুমান ক্লিপ ডিলিট হৈ গৈছে মই কিবাকে মিলাই মেলি আপোনালোকৰ কাৰণে ৰেডি কৰিছোঁ ভিডিঅ'টো চ' ভিডিঅ'টো চাব ভালদৰে আপোনালোকে মই বনাইছিলোঁ ফেচ ৱাশ ঘৰতে চ' আগলে ভিডিঅ'টো মই আপোনালোকক দিছোঁ ভালদৰে আপোনালোকে চাওক আৰু শেষত কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা পালে বহুত দিন মানে এসপ্তাহমানেই হ'ল ভিডিঅ' দিয়াই নাই মই ভিডিঅ' দিয়া হোৱাই নাই তাৰমানে ভাল কণ্টেণ্ট নাপালে ভিডিঅ' দিবলৈ ভাল নালাগে চ' সেইকাৰণে দিয়া নাই আৰু কিনো আৰু দেখুৱাম বুলি থাম্বনেইলটো দেখি আপোনালোকে হয়তো গমেই পাইছে আজি কিহৰ ওপৰত ভিডিঅ'টো হ'ব কি মই ভিডিঅ' লৈ আহিছোঁ আজি আপোনালোকৰ কাৰণে হয় ডি আই ৱাই ঘৰ হোম ৰেমেডি ঘৰতে বনাম মই ফেচ ৱাশ হয় আৰু ক্লিনজাৰ বুলিও ক'ব পাৰে আপোনালোকে ফেচ মাস্ক হিচাপেও লগাব পাৰে চ' আজি তাকে বনাবলৈ লৈছোঁ একদম মই নিজে ভাবি পেলাই আজি ফেচ ৱাশ বনাবলৈ লৈছোঁ ফেচ ৱাশ হিচাপেও আপোনালোকে লগাব পাৰে আৰু ফেচ মাস্ক হিচাপেও লগাব পাৰে চ' সেয়া ভিডিঅ'টো আৰম্ভ কৰিবলৈ আছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰিছোঁ এয়া অমিতাই দি প্ৰথমতে অমিতাই এয়া কাটি থৈছিলে ঘৰৰ গছতে লগা অমিতা চ' অমিতাটো খাই লওঁ তাৰপিছত ভিডিঅ'টো আৰম্ভ কৰিম চ' অমিতা খাই ল'লোঁ অমিতা খাব লাগে পকা অমিতা আৰু শৰীৰৰ কাৰণে ভাল অমিতাটো খোৱা আৰু আপোনাৰ স্কিনৰ কাৰণেও বহুত ভাল হয় আপোনালোকে পেক হিচাপেও স্কিনত লগাব পাৰে ফেচ ৱাশ্বো পায় অমিতাৰ ত' আপোনালোকে হয়তো জানেই বহুতে ত' অমিতা খাব লাগে বহুত ভাল হয় স্কিনৰ কাৰণে আৰু এইখিনিতে আপোনালোকক কৈ দিওঁ মোৰ বেকগ্ৰাউণ্ডটো বেছি মন নকৰিব কাৰণ মোৰ লগত ভাল বেকগ্ৰাউণ্ড নাই চ' মই এনেকৈ ভিডিঅ' বনাইছোঁ ত' আশা কৰোঁ ভিডিঅ'টো চাব শেষলৈকে মেইন মই এতিয়া বস্তুটো আৰম্ভ কৰোঁ ফেচ ৱাশ্বটো যি বনাবলৈ লৈছোঁ সেইটো মই আৰম্ভ কৰোঁ ত' ভিডিঅ'টো চাই থাকিব ধুনীয়া কৰি ত' এটা বাতি লৈ লৈছোঁ ইয়াতে বাতি লৈ লৈছোঁ মই আজি এয়া মুলতানি মিট্টিয়েই ইউজ কৰিম প্ৰথমতে নহ'বা আপোনালোকৰ লগত যদি নাই মুলতানি মিট্টি তেতিয়া পিঠাগুড়ি ল'ব পাৰে আপোনালোকে চ' এয়া মই মুলতানি মিট্টি লৈছোঁ 2-3 চামুচ মুলতানি মিট্টি ল'লোঁ আপোনালোকৰ লগত যদি মুলতানি মিট্টি নাথাকে তেনেহ'লে আপোনালোকে পিঠাগুড়িও ল'ব পাৰে মই পিঠাগুড়িটিও ইউজ কৰিছোঁ আৰু একেই ৰিজাল্টে পায় চ' এই তাৰপিছত মই দিলোঁ এল'ভেৰা জেল 1 চামুচ তাৰপিছত গোলাপ জল 1 চামুচ দিলোঁ তাৰপিছত কফি পাউডাৰ 1 চামুচ ইয়াতে দিলোঁ তাৰপিছত এটা ভিটামিন ই টেবলেট মই ইয়াতে দিলোঁ আৰু দি পেলাই এইখিনি ভালদৰে এটা মিক্স কৰি পেলাই নিজৰ সুবিধামতে যেনেকৈ মানে সুবিধা হয় আৰু লগোৱাত আপোনালোকৰ চ' তেনেকৈ এটা পেক বনাই ল'ব লৈ পেলাই আপোনালোকে ধুনীয়াকৈ মিক্স কৰিব লাগিব মিক্স কৰি পিনে আপোনালোকে পাৰিলে ইয়াতে অকল গোলাপ জল দিও এনেকৈ মিক্স কৰিব পাৰে মোৰ তাত গোলাপ জল বেছি নাছিল সেইবাবে মই অকণমান চিম্পল পানী দি পেলাই মই মিক্স কৰিছোঁ ভাল মুলতানি মিট্টিয়ে মুখখন একদম সাংঘাতিক ধৰণে চাফা কৰি দিয়ে আৰু মানে ইনষ্টেণ্ট গ্ল' আনিয়ে মুখত আৰু ইয়াতে মই এল'ভেৰা জেল এড কৰিছোঁ এল'ভেৰা জেলটো আপোনালোকে জানেই কিমানখিনি ভাল হয় স্কিনটো স্মুথ কৰে লাইট কৰে আৰু যদি ফ্ৰেছ এল'ভেৰা জেল আপোনালোকে ইয়াতে দিব পাৰে মানে ঘৰৰ পৰা ঘৰত থকা ত' তেতিয়া আৰু বেছি ভাল হয় ভাল ৰিজাল্ট পায় তেতিয়া মোৰ লগত তেনেকুৱা নাই চ' মই দোকানৰ পৰা অনা তেনেকুৱা এল'ভেৰা জেলে দিছোঁ ইয়াতে আৰু ইয়াতে মই ভিটামিন ই টেবলেট এড কৰিছোঁ যদি আপোনালোকৰ স্কিনখন মানে ড্ৰাই হয় তেনেহ'লে আপোনালোকে ভিটামিন ই কেপচুল এড কৰিব পাৰে যদি আপোনালোকৰ অইলি স্কিন তেনেহ'লে এড নকৰিলেও হয় মোৰ ইমান অইলিও নহয় আৰু ইমান ড্ৰাইও নহয় সেইবাবে মই ইয়াতে ভিটামিন ই কেপচুলটো এড কৰিছোঁ আৰু ভিটামিন ই কেপচুলে আপোনালোকৰ মুখখন স্মুথ এণ্ড শ্বাইন কৰে আৰু সাংঘাতিক ধৰণে এটা শ্বাইন দিয়ে মই আপোনালোকক মানে বুজাব নোৱাৰোঁ বিৰাটে কোমল কৰি তোলে স্কিনখন তাৰপিছত মই ধুনীয়াকৈ মিক্স কৰি পেকটো বনাই ল'লোঁ বনাই লোৱাৰ পিছত মই মুখখন অকণমান চিম্পল পানী দি পেলাই তিয়াই লৈছোঁ তিয়াই পেলাই মই এনেকৈ হাতত লগাই ল'ম লৈ পেলাই হাত মানে মুখত ডেপ ডেপ কৰি পেলাই অকণ লগাই পেলাই ভালদৰে মিক্স কৰি পিনে ধুনীয়াকৈ মাছাজ কৰিম অলপ টাইম মাছাজ কৰিম মাছাজ কৰাৰ পাছত মানে ধুই দিম যদি আপোনালোকে বিচাৰে অলপ টাইম লগাই পেলাই মাছাজ কৰি অলপ টাইম লগাই ৰাখি থৈ দিবও পাৰে তেতিয়া আৰু বেছি ভাল ৰিজাল্ট পায় চ' মই ইমান টাইম ৰাখি থ'বৰ সময় নাই
সো সেইবাবে মই অলপ টাইম মাছাজ কৰি পেলাই এনেকৈ মুখখন লগে লগে ধুই দিলোঁ। সো এনেকৈ ভালদৰে মাছাজ কৰিব লাগে, অলপ টাইম মাছাজ কৰি পেলাই ধুনীয়াকৈ মুখখন ধুই দিব পাৰে বা ৰাখিবও পাৰে, মই কৈছোঁৱেই। আৰু এনেকুৱা এটা পেক হয় এইটো, তাৰমানে আপোনালোকে ফেচ ৱাশ্ব হিচাপেও লগাব পাৰে, ফেচ মাস্ক হিচাপেও লগাব পাৰে, আৰু অকল মুখতে যে লগাব পাৰিব সেইটো নহয়, অল বডিতে এইটো এপ্লাই কৰিব পাৰে। ধুনীয়াকৈ গা ধোৱাৰ আগত ধুনীয়াকৈ মাছাজ কৰি পেলাই আপোনালোকৰ যেনেকৈ বডি স্ক্ৰাব কৰা হয় তেনেধৰণে কৰিলেও বহুত ধুনীয়া এটা মানে ৰিজাল্ট পায়। আৰু বাকী যিখিনি থাকি যায় সেইখিনি মই বটল এটাত ভৰাই পেলাই থৈ দিম, যদি আপোনালোকে বিচাৰে আপোনালোকৰ ৰাখিব পাৰে, যদিহে ফ্ৰিজত ৰাখে তেতিয়া এসপ্তাহৰ কাৰণে ৰাখিব পাৰে, তেনেকৈ তাৰপিছত লগাব পাৰে। আৰু ৰেগুলাৰ লগোৱা দৰকাৰ নাই, কাৰণ ইয়াতে কফি আছে, কফি এড কৰা আছে। আৰু আপোনালোকে যদি ক'ৰবাত যায়, ক'ৰবাত যোৱাৰ আগত ইনষ্টেণ্ট গ্ল' এটা বিচাৰে তেতিয়া আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে, কাৰণ কফিটো ইমান ভাল নহয় স্কিনৰ কাৰণে। কিন্তু যিখিনি আমি দোকানত কেমিকেলযুক্ত প্ৰডাক্ট পাওঁ তাতকৈ বহুত গুণেই ভাল হয়, চ' সেইবাবে মই এইটো বনালোঁ। আপোনালোকে নিজে যদি ট্ৰাই কৰে, নিজে লগালে লগোৱাৰ পিছত গম পাব কিমান ধুনীয়া ৰিজাল্ট পায়। চ' একবাৰ ট্ৰাই কৰিব, বিৰাটেই ভাল কাম কৰে, মই বাৰে বাৰে কৈছোঁ, নিজে ট্ৰাই কৰিব, নিজে ট্ৰাই কৰাৰ পিছত নিজে গম পাব আপোনালোকে। মই মুখখন ধুই এয়া আহি গ'লোঁ, আপোনালোকে দেখক চাওকচোন কি ধুনীয়াকৈ মানে একদম চাফা হৈ গৈছে মুখখন, কিমান ধুনীয়া ক্লিন হৈ গৈছে। তো প্লিজ এইটো ট্ৰাই কৰিব আপোনালোকে, বিৰাটেই ভাল কাম কৰে। আৰু যদি মুলতানি মিট্টি আপোনালোকৰ লগত নাথাকে, তো প্লিজ আপোনালোকে হেৰি মানে চাউলৰ গুড়ি, মানে পিঠাগুড়ি, আমাৰ অসমীয়া ভাষাত যিটো পিঠাগুড়ি, এই পিঠাগুড়িটো দিও এনেকৈ ইউজ কৰিব পাৰে, আৰু এইটো দিলেও একে ৰিজাল্টে পাব আপোনালোকে। তো প্লিজ এবাৰ ট্ৰাই কৰক, এইটো বিৰাটেই ভাল হয়। আৰু লগে লগে মই আপোনালোকক দেখুৱাই দিছোঁ, এই মুখখন ধুই মই মোচাই নাই, কিমান ধুনীয়া চাফা আৰু গ্ল' আহিছে, যিটো কয় যে ইনষ্টেণ্ট গ্ল' আহি যায় মুখত, চ' সেইটোৱে মই আপোনালোকক দেখুৱালোঁ। তো এতিয়া মুচি পেলাই লাহেকৈ ধুনীয়া কৰি ক্ৰীম লগালোঁ, লগাই মেলি এতিয়া আৰু এইখিনি যিখিনি আপোনালোকৰ ৰৈ যায়, এইখিনি ৰৈ যোৱাখিনি মই এটা বটলত ষ্ট'ৰ কৰি থ'ম, পাৰিলে আপোনালোকেও থৈ দিব যদি বেছি মানে হৈ যায়। আপোনালোকে এসপ্তাহৰ কাৰণে এইটো থৈ পেলাই আপোনালোকে ফ্ৰিজত থৈ পেলাই ইউজ কৰিব পাৰে ধুনীয়াকৈ, এটা বটলত ভৰাই পেলাই ধুনীয়া কৰি। আৰু এইটো যেতিয়া আপোনালোকে মুখ ধুৱে বা এনেই নৰ্মেল ফেচ ৱাশ্ব যিটো কৰে চবেই সকলোৱে কৰে, আৰু এইটো সদায় মানে সদায় লগাই পেলাই ধোৱাৰ প্ৰয়োজন নাই, কাৰণ ইয়াতে কফি আছে, কফি মানে ইমান বেছিকৈ লগাই থকাটোও ভাল নহয় স্কিনৰ কাৰণে। চ' সেইকাৰণে আপোনালোকক কৈ দিছোঁ, তিনিদিনৰ মূৰে মূৰে এইটো লগাব পাৰে, ধুব লাগে। যি আপোনালোকে যদি ক'ৰবাত যাব বিচাৰে বা ক'ৰবালৈ ওলাই গৈছে তেতিয়া একদম মানে ইনষ্টেণ্ট গ্ল' এটা লাগে, চ' এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে, ধুব পাৰে মুখখন ধুনীয়াকৈ। তেতিয়া আপোনালোকে দেখিলে কিমান ধুনীয়া এটা গ্ল' আহে মুখত, এটা চাইন আহে। চ' এইটো ট্ৰাই কৰিব আপোনালোকৰ কাৰণে, এইটো মই বনাই দেখুৱালোঁ আপোনালোকক ঘৰতে ধুনীয়াকৈ, নিজে মই ফেচ ৱাশ্ব লগা মানে বনাই দেখুৱালোঁ এজ এ ফেচ ৱাশ্ব। আৰু আপোনালোকে এইটো ফেচ মাস্ক হিচাপেও লগাব পাৰে ইয়াক ধুনীয়াকৈ। তো ধুনীয়াকৈ বনাই পেলাই দেখুৱালোঁ আপোনালোকক, ৰিজাল্টটো আপোনালোকে নিজে দেখিলে। আৰু যদি বিশ্বাস নহয় নিজে ট্ৰাই কৰক, মই আগৰ ভিডিঅ'টো কৈছোঁ আপোনালোকক এইটো কথা, যদি মোৰ কথা বিশ্বাস নহয় তেনেহ'লে নিজে ট্ৰাই কৰক, নিজে ট্ৰাই কৰাৰ পিছত আপোনালোকে নিজে ৰিজাল্ট পাব। আৰু মই যিকেইটা ইয়াতে ইনগ্ৰিডিয়েণ্টখিনি যিখিনি দিছোঁ ইয়াতে, তো বেছি দামী বস্তু নহয়, সকলোৱে পাব, মই কৈছোঁৱে বাৰে বাৰে, যদি আপোনালোকৰ লগত মুলতানি মিট্টি নাথাকে তো পিঠাগুড়িও ইউজ কৰিব পাৰে, চ' ময়ো সেইটোও ইউজ কৰোঁ কেতিয়াবা। তো এনেকৈ আপোনালোকে লগাব পাৰে, আৰু এইটো বটলত ভৰাই পেলাই এনেকৈ আপোনালোকে ফ্ৰিজত ৰাখি থ'ব পাৰে এসপ্তাহৰ কাৰণে, ভালে থাকে। চ' আপোনালোকক দেখুৱালোঁ মই ধুনীয়াকৈ ফেচ ৱাশ্বটো কেনেকৈ লগাব লাগে বা কিমান দিনৰ কাৰণে ষ্ট'ৰ কৰি ৰাখিব লাগে, চ' আপোনালোকক দেখুৱালোঁ ধুনীয়াকৈ। তো আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে, যদি ভাল লাগিল প্লিজ এটা লাইক কৰি দিব, আৰু প্লিজ মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি যাব নাপাহৰিব। তেনেহ'লে আমি পুনৰ লগ পাম আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছোঁ।